নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম শাওনৰ অন্তিম সোমবাৰত এমুঠি চাউলেৰে সলনি কৰক আপোনাৰ ভাগ্য। সেয়েহে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই সোমবাৰটিত মহাদেৱক প্ৰসন্ন কৰাৰ বাবে অতি উত্তম দিন আৰু এই দিনটিত এই উপায়ৰ দ্বাৰা আপুনি মহাদেৱক খুব সহজেই প্ৰসন্ন কৰিব পাৰিব, লগতে তেওঁৰ কৃপা লাভ কৰিব। সেয়েহে শাওনৰ এই অন্তিম সোমবাৰৰ দিনটিত আপুনি এমুঠি চাউলেৰে কৰি চাওক এই উপায়টি। চাউল, এই চাউল হৈছে পূৰ্ণতাৰ প্ৰতীক। প্ৰত্যেক পূজাতেই এই চাউল হৈছে এক প্ৰয়োজনীয় দ্ৰব্য। যদিহে আপুনি পূৰ্ণ শ্ৰদ্ধা সহকাৰে এমুঠি চাউল এই দিনটিত আপুনি মহাদেৱক অভিষেক কৰে তেন্তে আপুনি পূজাৰ পূৰ্ণ ফল লাভ কৰিব। কিন্তু এটা কথা মনত ৰাখিব, এই চাউল যাতে ভঙা চিঙা নহয়। সম্পূৰ্ণ পূৰ্ণ অৰ্থাৎ গোটা চাউলহে আপুনি মহাদেৱক অৰ্পণ কৰিব। এতিয়া জানো আহক আপুনি এই উপায়টি কেনেকৈ কৰিব। এই দিনটিত পুৱা আপুনি খুব সোনকালেই উঠি স্নান আদি কৰিব, তাৰ পাছত শুদ্ধ বস্ত্ৰ ধাৰণ কৰিব, এমুঠি চাউল ল'ব, তাৰ পাছত ওচৰৰে কোনো শিৱালয়লৈ আপুনি গুচি যাব। তাৰ পাছত আপুনি সম্পূৰ্ণ ভক্তিৰ সহকাৰে সেই মুঠি চাউল শিৱলিংগত অভিষেক কৰিব আৰু মহাদেৱৰ এই মন্ত্ৰ পাকি আপুনি 108 বাৰ, নোৱাৰিলে 21 বাৰ হ'লেও জপ কৰিব। মন্ত্ৰ পাকি হৈছে ওম নমঃ শিৱায়। ইয়াৰ পাছত 2 হাত জোৰ কৰি 2 চকু মুদি আপুনি মহাদেৱক আপোনাৰ সকলো মনৰ কামনা জনাওক। এই শাওনৰ অন্তিম সোমবাৰৰ এই বিশেষ দিনটিত এমুঠি চাউলেৰে কৰা এই উপায় দ্বাৰা আপোনাৰ মহাদেৱৰ কৃপা লাভ হ'ব, ফলত আপোনাৰ ধন দানৰ বৃদ্ধি ঘটিব, লগতে পূৰ্ণ হ'ব আপোনাৰ সকলো মনৰ আশা। গতিকে সম্পূৰ্ণ শ্ৰদ্ধা ও ভক্তিৰ সহিত আপুনি এই উপায়টি কৰি চাব পাৰে। যদিহে ভিডিঅ'টি ভাল লাগিলে তলত কমেণ্টত শুদ্ধ মনে লিখিব হৰ হৰ মহাদেৱ জয় ভোলানাথ।